আজি ৰাতিপুৱা এটা খবৰৰ ভিত্তিত অবৈধ মিল কি কয় আপোনাৰ জালুকবাৰী ভুৰেশ্বৰৰ জালুকবাৰী আৰু ভটিয়ামাৰীত দুটা অবৈধ মিল কাঠৰ মিল আছিলে। সেই কাঠৰ মিল দুটা আমাৰ কুমাৰীকেটা আঞ্চলিক গণবিষয়াৰ নিৰ্দেশত কেইজনমান ষ্টাফ, আমাৰ তামোলপুৰ আঞ্চলিক গণবিষয়াৰ কেইজনমান ষ্টাফ আৰু ভুৰেশ্বৰৰ ষ্টাফে মিলি পেলাই জইণ্টলি সেই মিলকেইটা উচ্ছেদ কৰা হয়। কেইটা মিল আছিল? দুটা মিল উচ্ছেদ কৰা হয়। দুটা মিলৰ পৰা কিছু কাঠ আমি হেৰি কৰিছোঁ। তাতে মিল দুটা ডাঙৰ মিল আছিলে আৰু সেই মিল দুটা ৰেড কৰা হয়। লগতে জেনেৰেটৰ, পাম্প ছেট আৰু কিছু কাঠ আমি জব্দ কৰোঁ। কাউৰ বাঁহত এটা আৰু ইয়াতে গৰেশ্বৰত দুটা হয় আৰু গৰেশ্বৰত গাড়ী এখন, টাটা মোবাইল আৰু কিছু কাঠ ইয়াত পোৱা গৈছে। তো এইবোৰ কাগজ পাতি নাছিল নেকি? অবৈধ আছিল মিলবিলাক, মালিকবিলাকৰ নামটো গম পোৱা হোৱা নাই। ধৰক এতিয়া এইবিলাক পিছতহে উলিয়াব লাগিব।